গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি মই আহিছোঁ মোৰ এজনী স্পেচিয়েল ক্লায়েণ্টৰ ওচৰত, তেওঁৰ ধুনীয়া ঘৰত। আৰু এইজনী হ'ল আমাৰ অনন্যা পাচনি। হাই। চ' তাইৰ ঘৰত আহিছোঁ। তাই যিহেতু ইণ্টেৰিয়ৰ ডিজাইনাৰো হয়, ঘৰটো বহুত ধুনীয়াকৈ সজাইছে, চাব পাৰে। এইখিনিত আমি ৱৰ্কআউট কৰোঁ, বাহিৰতো অলপমান স্পেচ আছে। চ' ৰাতিপুৱাৰ ছান ফুল অফ ভিটামিন ডি। আৰু এটা কুকুৰ এটাও আছিলে, বহুত কিউট, ক'ৰবাত পলাল নাই। চ' আজি তাইক অলপমান ৱৰ্কআউট কৰাওঁ। তাইৰ শ্বুটটো চলি আছে, এনেই ধুনীয়া আৰু অলপমান ধুনীয়া দেখিব লাগিব। কৰোঁ নেকি? এই ষ্টাৰ্ট কৰোঁ। আৰু এটা ফিফটিন, দৌৰা ভাগো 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 বাছ। থ্ৰী, বেন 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 বেন, ফ'ৰ, নাইচ, গ' ফাইভ, ছেভেন, এইট, নাইন, টেন, ইলেভেন, টুৱেলভ, থাৰ্টিন, ফ'ৰ্টিন, ফিফটিন, ছিক্স। তাইৰ ঘৰটো দেখিছে কিমান ধুনীয়াকৈ সজাইছে, গোটেইখিনি নিজে সজাইছে তাই, এভ্ৰিথিং ধুনীয়া নহয়? কেনেকুৱা ধুনীয়া ঘৰ, কেনেকুৱা? আৰু কিমান ৰেগুলাৰ হৈ আছে নাই ৱৰ্কআউট? হোৱাটো নাই কেইদিন, আৰু কচোন এতিয়া তোমাৰ তাৰপিছত কি কি কাম এতিয়া দিনটো? দিনটো এতিয়াতো সোনকালে তোমাৰ দিনটো ষ্টাৰ্ট হওঁতে শেষ হৈ যায় নিচিনা লাগিছে, কাৰণ তোমাৰ সেই ক'ত আছে এইখন? ৰাজগড়ত আছে। অ'কে। তাতে তোমাৰ সেই চেলোৱাৰ চুট আৰু মিটাৰ কাপোৰ মেটেৰিয়েলছ, বেলেগ বাহিৰৰ মেটেৰিয়েলছো পোৱা যায়, ৱেষ্টাৰ্ণ বনাবৰ কাৰণে, ইণ্ডিয়ান বনাবৰ কাৰণে, তেনেকুৱা মেটেৰিয়েলছ পোৱা যায় ৰাজগড়ৰ তোমাৰ ছিক্স বাই লেনৰ অপজিটত আছে এইখন, অভিতাৰা বুলি। কি নাম? অভিতাৰা। অভিতাৰা, অ'কে। তাতে অলপ সময় যাওঁ। তোমাৰ মোৰ কিছুমান গভৰ্ণমেণ্ট প্ৰজেক্ট চলি আছে, ইণ্টেৰিয়ৰ কামৰ কনষ্ট্ৰাকশ্যন। মই মানে বেচিকেলি মই ইণ্টেৰিয়ৰ কাম আজিকালি বেছিকৈ কৰোঁ, এক্টিং যিহেতু বহুতখিনি কমাই দিলোঁ, কমাই দিলোঁ ইন দ্য চেন্স কি মানে ফুল টাইম দিবৰ কাৰণে এক্টিঙত অলপমান দিগদাৰ হয়, কাৰণ তিনিটা বাচ্চা আছে, সিহঁতক চোৱা মেলা কাৰণে টাইমটো মেনেজ কৰা অকণ দিগদাৰ হয়। গতিকে আজিকালিতো তোমাৰ হেৰিবিলাক চলি আছে, বেছিকৈ চিৰিয়েলবিলাক চলি আছে, ডেইলি শ্ব'বিলাক। অঁ, ডেইলি শ্ব'বিলাকত কি হয় তোমাৰ বহুত টাইম দিব লাগে। অ'কে। চাপ'জ ৰাতিপুৱা আঠটা বা কেতিয়াবা ছিক্সতে কল টাইম থাকে, ৰাতি নটা দহটাত ঘৰ আহি পাওঁ, তেনেকৈ ধৰা তোমাৰ ছিক্স ছেভেন মান্থৰ এটা শ্বিডিউল থাকে। চ' বাচ্চাকেইটাক টাইম দিবৰ কাৰণে কম হৈ যায়, সেইকাৰণে মই এতিয়া সৰু সৰু কিছুমান প্ৰজেক্ট কৰিছোঁ, শ্বৰ্ট ফিল্ম হওক, ফিচাৰ ফিল্মত ধৰা ফিফটিন ডেজ বা টুৱেণ্টি ডেজ এজনী এজন আৰ্টিষ্টৰ কাম থাকে, তেনেকৈ ফিচাৰ ফিল্ম কৰাৰ কিছুমান হেৰি আছে, হাতত কাম আছে। আৰু এতিয়া ৰিচেণ্টলি এখন চিৰিয়েল কৰি আছোঁ, এটা চিৰিয়েল মানে এখন তোমাৰ পূৰা হাণ্ড্ৰেড এপিচ'ডৰ নহয়, কম এপিচ'ডৰ কাৰণে, ছিক্স ছেভেন এপিচ'ডৰ কাৰণে এখন টাইম দিব পাৰিছোঁ, সেইকাৰণে কৰিছোঁ, এনেকৈ সৰু সুৰাকৈ কাম কৰি আছোঁ, ভালেই। তাৰোপৰি লাষ্ট লকডাউনত বহুত বেছি ৱেইট গেইন কৰিলোঁ, সেইটো কাৰণে ভাবিছোঁ এইবাৰ আকৌ এইটো পেণ্ডেমিক চিটুৱেশ্যন আহোঁতে আকৌ যাতে লাষ্ট লকডাউনত কি আছিলে, ফাৰ্ষ্ট ইনিচিয়েলি ফাৰ্ষ্ট চবৰে ক্ষেত্ৰত হৈছিলে,
সবে নিজৰ হেলথ কনসিয়াস হৈছিলে, ৱৰ্কআউট কৰিছিলে, খোজ কাঢ়িছিলে, ভাল ফুড হেবিট হৈছিলে, কাৰণ কৰোণাৰ পৰা যুঁজিবৰ কাৰণে এইখিনি লাগে কাৰণে সবে সেইখিনি কৰিছিলে। কিন্তু ইনিচিয়েলি কি দেখা গ'ল, লাহে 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 আমি ওমেনবিলাকে বেছিকেলি বাচ্চা আছে কাৰণে ঘৰত কেক বনোৱা ষ্টাৰ্ট কৰিলোঁ, বিভিন্ন ৰেচিপি বনোৱা ষ্টাৰ্ট কৰিলোঁ, বাচ্চাই খালে খালে লেফ্টঅভাৰবিলাক আমাৰ পেটত গ'ল। গতিকে নাই মই এইবাৰ লকডাউনত, লকডাউন যদি হয় বা আদাৰৱাইজ এইবাৰ যিটো পেণ্ডেমিক হাফ লকডাউন যিটো হৈ আছে, যিটো পেণ্ডেমিকৰ আকৌ চিটুৱেশ্যন আহিছে, এইবাৰ মই ভাবিছোঁ তাৰ অপজিটটো কৰিম বুলি ভাবিছোঁ। এইবাৰ যিটো যোৱাবাৰ লকডাউনত প্ৰথমতে ষ্টাৰ্ট কৰি তাৰপিছত মাজৰ পৰা ডিছকণ্টিনিউ কৰিলোঁ, এইবাৰ লকডাউনত ভাবিছোঁ যে এইটো পূৰা কণ্টিনিউ কৰি ৰাখিম, হাফ লকডাউনতো কণ্টিনিউ কৰি ৰাখিম। আৰু পিছলে যদি লকডাউন হয়ো, যদি চিটুৱেশ্যন বেয়াও হৈ যায়, তেতিয়াও ভাবিছোঁ যে এইটো ফুড হেবিটটো নিজৰ ভাল কৰিব লাগিব, তাৰপিছত নিজে এক্সাৰচাইজ কৰিলে এইটো অকল নিজকে ক্ষীণ ৰাখিবৰ কাৰণে বুলি নহয়, ফিট ৰাখিবৰ কাৰণে আৰু যিবিলাক এইবিলাক মহামাৰী আহিছে তাৰ কাৰণে যুঁজিবৰ কাৰণে, ইমিউন ছিষ্টেমটো ভালকৈ বঢ়াবৰ কাৰণে এইবিলাক বিৰাটেই নেচেচাৰী হয় আমাৰ কাৰণে। আৰু লগতে ঘৰৰ চবকে যদি এনকাৰেজ কৰিব পাৰোঁ, মা দেউতা হওক, বাচ্চা হওক, যে এক্সাৰচাইজ কৰিব লাগে, ফুড হেবিটটো চেঞ্জ কৰিব লাগে, তেতিয়া খুবেই ভাল হয়। যিমান পাৰে হেলদি থাকক, চবেই এক্সাৰচাইজ কৰক। মিনাক্ষীয়ে বিৰাট ভাল এক্সাৰচাইজ কৰে, তাইক মই কৈ আছোঁ অনলাইন এটা যেনেকুৱা ভিডিঅ' বনাবৰ কাৰণে, ইউটিউবত দিবৰ কাৰণে এক্সাৰচাইজৰ, তেতিয়া আপোনালোকো উপকৃত হ'ব, সেয়াই তাইক মই কৈ আছোঁ আৰু। আৰু এইখিনি কণ্টিনিউৱাছলি তাই আহি পেলাই মোক অলপ অলপ বাৰ্ণ কৰাই, থেংক ইউ। চ' মানে এইটো গম পালোঁ, এওঁ মানে অনলি এক্ট্ৰেছ নহয়, শ্বি ইজ এ মাল্টি টেলেণ্টেড লেডি, শ্বি ইজ এ গুড মাদাৰ, তাৰপিছতে ইণ্টেৰিয়ৰ ডিজাইনাৰ হয়, তাৰপিছত আপোনাৰ বুটিক আছে, হয়নে? আৰু কি আছিলে ক'লা? ইণ্টেৰিয়ৰ আৰু কাপোৰ, এই গোটেই চম্ভালা ইজ নট ইজি, তাৰপিছতে মাদাৰ আৰু কাপোৰ, বাচ্চা তিনিটা, তিনিটা বাচ্চা, সেইটোৱে তাকে, সেইকাৰণে ফিট থাকিব লাগিব, নিজকে সুস্থ কৰি ৰাখিব লাগিব, তেতিয়া তিনিজনী ছোৱালী সম্ভালিব পাৰিম, যাতে গোটেইকেইজনী ছিষ্টাৰ্ছ দেখক সেইটো কাৰণে, হয়নে? একদম, সেইটোতো আৰু মজা, এনেও মোৰ ডাঙৰজনীৰ লগত মোক চবেই ছিষ্টাৰ্ছ বুলিয়ে কয়, সেইটোৱে, তাই এনেকৈ থাকক, মই এইটোৱে, মোৰ এইটোৱে গ'ল, তাই এনেকৈয়ে থাকক, আৰু সৰু বাচ্ছাকেইটা ডাঙৰ হ'লেও যাতে ছিষ্টাৰ্ছেই লাগক, হয়নে? নেক্সট এপিছডত আপোনালোকক এওঁৰ বাচ্ছাকেইটা দেখুৱাম, হয়নে? হ'ব, ষ্টে টিউনড। ফ্ৰেণ্ডছ, ক্লাছ শেষ কৰিলোঁ, ডিউটি শেষ কৰিলোঁ, মানে একবেলাৰ, এতিয়া মই আহিছোঁ খাৰঘুলি, এইখন হ'ল খাৰঘুলি আৰু এয়া হ'ল মোৰ মাহঁতৰ ঘৰ। মই মানে বাট মোৰ অলপ এটা বেয়া ইঞ্চিডেণ্ট হ'ল এই মাত্ৰ, কৈ আছোঁ বোলক কি হ'ল। এইটো হ'ল মোৰ, ইয়াতে থাকে মোৰ মা, দাদা, বৌ আৰু আমাৰ মাজত টিকিলি, দেখাওঁ নিৰ্মালী, এয়া মোৰ মা, কি বনাইছ আজি? কি স্কচ বনাইছে? মই আহিলে মোৰ কিবা মন পচন্দ বনায়ে খাবলে পাম, কচু আলু, এই যদি চাওক দেখিছে, মই দিয়া হাতেদি দিয়া, ডাঙৰ এটা ঘটনা হ'ল নহয়, মই অহাৰ লগে লগে এইমাত্ৰ বৰলে কামুৰিলে, ডিঙিত এইমাত্ৰ, মই কি কৰিলোঁ, চেনিটাইজাৰ আছিলে একদম নোৱাৰি, এইয়া মস্ত ফুলি আছে যে, এনেকৈ জোৰে বৰলে কামুৰিছে, মোৰ লাগিছে মৰোঁ আৰু, কি কৰোঁ, চেনিটাইজাৰ দিলোঁ, লগালগ কি কৰিম, একো নাছিলে, তাই বিৰাট হেপি, তাই মোক পেপি বুলি মাতে, কি মাতা পেপি মাতা, মাতা পেপি, তুমি আহিলা, কোৱা তুমি আহিলা, কি খাবা, কি খাবা, চিকেন খাবা, চিকেন খাবা, দেখিছে তাই মোক চিকেন খাব আজি, খোৱাবা না চিকেন, কি খাবা, কি খাবা।
মই খারগুলিত অহার এক্সাইটমেন্ট হল মোর এই টেস্টি টেস্টি চাহ যোনে বয়ে বনায় আর মই খাও। এই দুপরিয়া কেটা বাজে? দেড়টাত মই চাহ খাব লৈছো আর খাইছো গজা আর বিস্কিট। রাতেপা ফিটনেস এটা খানা আর এও বহি লৈছে। কিবা কবা হয়ে গেল থাকছো দেই।